হয়, অহা কাইলৈ কংগ্ৰেছৰ ভাৰত জোৰ যাত্ৰা ধুবুৰী জিলাৰ গোলকগঞ্জ সমষ্টিৰ পৰা আৰম্ভ হ'ব। মই এই মুহূৰ্তত উপস্থিত আছোঁ গোলকগঞ্জৰ বেলগুৰি যি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰ, এই খেলপথাৰৰ পৰা আৰম্ভ হ'ব। মই কেমেৰা সহযোগী সামগ্ৰিক পৰিৱেশ দেখুৱাবলৈ অনুৰোধ কৰিছোঁ। এইখন পেণ্ডেল এচিপতি পেণ্ডেল এনেদৰে বনাই থকা হৈছে। এইখন খেলপথাৰৰ পৰা হাজাৰ হাজাৰ লোক ইয়াতে একত্ৰিত হ'ব। তাৰপিছতে যি ভাৰত জোৰ যাত্ৰা আৰম্ভ হ'ব, কংগ্ৰেছৰ যি অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন বৰাৰ নেতৃত্বতে আৰম্ভ হ'ব এই পদযাত্ৰা। মই এই মুহূৰ্তত আমাৰ লগত আছে গোলকগঞ্জ সমষ্টিৰ সন্মানী বিধায়ক আব্দুল চোবান আলী চৰকাৰ। মই আপোনাৰ ওচৰলৈ আহিছোঁ। প্ৰথমতে আপোনাক অভিনন্দন জ্ঞাপন কৰিছোঁ যে এই আপোনাৰ সমষ্টিৰ পৰাই আৰম্ভ হ'ব। মই ধন্যবাদ জনাইছোঁ। মই প্ৰথমত ধন্যবাদ জনাইছোঁ আমাৰ অল ইণ্ডিয়া কংগ্ৰেছ কমিটিৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গে, আমাৰ নেতা ৰাহুল গান্ধী, আমাৰ নেতা প্ৰিয়ংকা গান্ধী, আৰু ধন্যবাদ জনাইছোঁ অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি মাননীয় শ্ৰীযুত ভূপেন কুমাৰ বৰাদেৱক। কিয়নো আজি অসমত যে ভাৰতজোৰা যাত্ৰা অসম আৰম্ভ হ'ব অহাকালিৰ পৰা, আৰু এইখন খেলপথাৰৰ পৰা আমাৰ এই গোলকগঞ্জ সমষ্টিবাসীক যে সন্মান জনাইছে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ কৰ্মকৰ্তা আমাৰ সভাপতিয়ে সকলোৱে মিলি যে সন্মান জনাইছে যে গোলকগঞ্জ সমষ্টিৰ বেলগুৰি খেলপথাৰৰ পৰা আৰম্ভ হ'ব, এইখিনিয়ে গোলকগঞ্জ সমষ্টিৰ প্ৰতিজন কৰ্মকৰ্তা আজি গৌৰৱবোধ কৰিছে। এইকাৰণে আমি সকলোৱে আজি সাক্ষী হৈ ৰ'ব পাৰিলোঁ যে ভাৰত জোৰা যাত্ৰা অসমৰ আৰম্ভণি আমাৰ সমষ্টিৰ পৰা হৈছে। আমি প্ৰতিজন কৰ্মকৰ্তা ইয়াৰ সাক্ষী হৈ ৰৈছোঁ আৰু আমি সকলোৱে সহযোগিতা কৰিছোঁ। আশা কৰোঁ অহাকালি এই যাত্ৰাৰ প্ৰথম সভাখন ইয়াতে হ'ব আৰু সভাৰ জৰিয়তে আপোনালোকে পাব যে অসমক আমি কি বাৰ্তা দিব বিচাৰিছোঁ। অহাকালি আৰম্ভ হ'ব কোন কোন নেতা? আমাৰ ইয়াত এতিয়ালৈকে অলৰেডি আহি পাইছোঁ আমাৰ অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ প্ৰভাৰী, অল ইণ্ডিয়া কংগ্ৰেছ কমিটিৰ জেনেৰেল ছেক্ৰেটাৰী, আপোনালোকে জানে কেন্দ্ৰীয় মন্ত্ৰী আছিলে জিতেন্দ্ৰ সিং চাহাব, আমাৰ সাথে চাহাব, পৃথিৱীৰাজ সাথে চাহাব, আমাৰ ভূপেন বৰা কুমাৰ চাহাবে আহিছে অলৰেডি, গৌৰৱ গগৈ, দেৱব্ৰত শইকীয়া, প্ৰদ্যুৎ বৰদলৈ, ৰকিবুল হুছেইন চাহাব, কমলাক্ষ দেৱপুৰকৰ, ৰাণা গোস্বামী, জাকিৰ হুছেইন সিকদাৰ সমন্বিতে আমাৰ অসমৰ আজিৰ দিনত 24 জন যে বিধায়ক আজি আছে সকলোৱে অলৰেডি আমাৰ জিলাখনত আহি বাহৰ পাতিছে। সকলোৱে থাকিব, জিলা কংগ্ৰেছৰ সভাপতিসকল থাকিব, যুৱ কংগ্ৰেছৰ সভানেত্ৰী অংকিতা বাইদেউ থাকিব, আমাৰ মহিলা কংগ্ৰেছৰ সভানেত্ৰী মীৰা বৰঠাকুৰ থাকিব, সেৱা দলৰ প্ৰেচিডেণ্ট আমাৰ দীপায়ন থাকিব। আমাৰ ইয়াৰ কালি ইয়াৰ পৰা চাৰিআলিলৈকে 8 কিলোমিটাৰমান পদযাত্ৰা হ'ব। আশা কৰিছোঁ আপোনালোকে চাব কালি আমাৰ ইয়াত সকলো জাতি ধৰ্ম জনগোষ্ঠীৰ মানুহে ইয়াক একেলগে এই ভাৰত জোৰা যাত্ৰা অসমক কেনেকৈ সফল ৰূপায়ণ কৰে। মই আশা কৰিছোঁ অহাকালি হয়তোবা লোকে লোকাৰণ্য হ'ব, গণনা কাউণ্টিং দিয়াটো ঠিক নহ'ব, চাগে কমচে কম 20,000 মানুহ হ'ব বুলি মোৰ ধাৰণা। যেনেকৈ ৰাইজে মোলৈ সঁহাৰি জনাইছে, সকলোৱে যোগাযোগ কৰিছে, সকলোৱে গাড়ী চাৰি লৈ আহিব বুলি জনাইছে, মই প্ৰশাসনকো অনুৰোধ কৰিছোঁ অলপ প্ৰশাসনে যাতে সহায় কৰে। কাৰণ যিহেতু মূল আমাৰ 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে আমাৰ যাব, সেইকাৰণে অহাকালি আমি ইয়াৰ পৰা এনেকুৱা এটা ইতিহাস ৰচিব খুজিছোঁ যে অসমত আজিৰ দিনত যি বিভাজনৰ সৃষ্টি কৰিছে, আজিৰ দিনত যে দুটা শ্ৰেণীৰ সৃষ্টি কৰিছে ধনী আৰু গৰীব, সেইখিনি যাতে অহা দিনত দূৰীকৰণ কৰিব পাৰোঁ, তাৰ কাৰণে কংগ্ৰেছৰ নেতা ৰাহুল গান্ধীৰ নেতৃত্বত অসমত ভূপেন কুমাৰ বৰাদেৱৰ নেতৃত্বত এই যাত্ৰাত দলে দলে মানুহে যোগদান কৰিব আৰু এই যাত্ৰা 835 কিলোমিটাৰলৈকে শদিয়ালৈকে চলিব। আমাৰ ধুবুৰী জিলাত 5 দিনমান চলিব, চাপৰ বহলপুৰত চাপৰলৈকে গৈ ইয়াৰ সমাপ্তি হ'ব 5 তাৰিখত, 6 তাৰিখৰ পৰা বঙাইগাঁও জিলাই আৰম্ভ কৰিব। আশা কৰিছোঁ ভাৰত জোৰা যাত্ৰাই অসমক অসমৰ ৰাইজক অহা দিনত ভাল এটা এনাজৰিৰে একেলগে বান্ধিব বুলি আশা কৰিছোঁ। যোৱাকালি মন্ত্ৰী পীযুষ হাজৰিকাই কৈছে ছুপাৰ ফ্লপ হ'ব অসমত ভাৰত জোৰা যাত্ৰা, মানুহ নহয় এনেকুৱা কেন্দ্ৰীয় নেতৃত্ব। মই ক'ব বিচাৰিছোঁ মন্ত্ৰী মহোদয়ক, মন্ত্ৰী মহোদয় নিশ্চয় মনত আছে, মন্ত্ৰী মহোদয় যেতিয়া যুৱ কংগ্ৰেছৰ অসম প্ৰদেশ যুৱ কংগ্ৰেছৰ সভাপতি আছিলে তেতিয়া মই গোলকগঞ্জ সমষ্টিৰ যুৱ কংগ্ৰেছৰ সভাপতি আছিলো, পদযাত্ৰা কৰিছিলে। কালি আপোনালোকে ইয়াত চাব এই ভাৰত জোৰা যাত্ৰা অসমৰ শুভাৰম্ভণি এনেকুৱা এটা পৰ্যায় পাবগৈ, বিজেপি কালিৰ দিনতে শংকিত হ'ব আৰু ইহঁতৰ পৰাজয়ৰ কাউণ্টডাউন গোলকগঞ্জ সমষ্টিৰ পৰা অহাকালি আৰম্ভ হ'ব। হয়, এই মুহূৰ্তত ক'ব লাগিব যে গোলকগঞ্জ সমষ্টিৰ বিধায়ক যথেষ্ট উৎফুল্লিত হৈ আছে, যিহেতু সকলো যি নেতা নেত্ৰী নামনি অসমৰ ধুবুৰী জিলালৈ ইতিমধ্যে ঢাপলি মেলিছে বুলি ক'ব লাগিব। এই মুহূৰ্তত ক'ব লাগিব যে ভাৰত জোৰা যাত্ৰা কাইলৈ আৰম্ভ হ'ব, তাৰ মাজতে দেখা গৈছে ধুবুৰী গোলকগঞ্জত ব্যাপক প্ৰস্তুতি দেখা গৈছে। হয়,